মৰম ছাত্ৰছাত্ৰীসকল, আজিৰ ভিডিঅ'ত ক্লাছ এইট মেথমেটিক্সৰ চেপ্টাৰ 13 আলোচনা কৰিবলৈ চেষ্টা কৰিম। চেপ্টাৰ 13 নাম হৈছে প্ৰত্যক্ষ আৰু ব্যস্ত সমানুপাত। এই পাৰ্টটিৰ আজি প্ৰত্যক্ষ সমানুপাত আলোচনা কৰিম, ইয়াৰ পিছৰ ভিডিঅ'ত ব্যস্ত সমানুপাত আলোচনা কৰিম। এই পাৰ্টটিৰ প্ৰত্যক্ষ সমানুপাত আলোচনা কৰাৰ কাৰণে মই কেইটামান উদাহৰণ লৈছোঁ ইয়াতে, তোমালোকে উদাহৰণকেইটালৈ মন কৰা। এটা ৰিকুৱেষ্ট, তোমালোকে ভিডিঅ'টো ভালদৰে লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লওক পৰৱৰ্তী ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে। এই নম্বৰ উদাহৰণ, এটা পানী উঠোৱা মেচিনেৰে 10 মিনিটত 100 লিটাৰ পানী উঠাব পাৰি, সেই একেটা মেচিনেৰে 20 মিনিটত 200 লিটাৰ পানী উঠাব পাৰি। এই যে টাইম, ইয়াতে 10 মিনিট পানী উঠাব পাৰি 100 লিটাৰ, টাইম 20 মিনিট পানী উঠাব পাৰি 200 লিটাৰ। তো এইটো সময়ৰ লগত এইটো সময় সমানভাৱে বৃদ্ধি হৈছে, এই পানী উঠোৱাৰ পৰিমাণৰ লগত এই পানী উঠোৱাৰ পৰিমাণ সমানভাৱে বৃদ্ধি হৈছে। অৰ্থাৎ এটা চলকৰ লগত আনটো চলক যদি সমানভাৱে বৃদ্ধি বা সমানভাৱে হ্ৰাস হয়, তেনে হোৱা ধৰণৰ অনুপাতক প্ৰত্যক্ষ সমানুপাত বুলি কোৱা হয়। এতিয়া তোমালোকে চোৱা, আমাৰ 10 মিনিটত কেইলিটাৰ পানী উঠে 100 লিটাৰ, ইয়াৰ যদি আমি অনুপাত কৰোঁ 1/10 হ'ব, আৰু 20 মিনিটত কিমান লিটাৰ পানী উঠে 200 লিটাৰ, তেতিয়াহ'লে ইয়াৰ অনুপাতো কিন্তু 1/10 হ'ব। এইটো এটা অনুপাত, এইটো এটা অনুপাত, তো অনুপাত দুটা সমান হ'লে তাক কি বুলি কয়, সমানুপাত। আৰু প্ৰত্যক্ষ কিয় কোৱা হৈছে, প্ৰত্যক্ষ কোৱা হৈছে যে আমাৰ সময়ৰ লগত পানী উঠোৱাৰ পৰিমাণ চোৱা সমানে বৃদ্ধি হৈছে। ইয়াতে 10 মিনিটত 100 লিটাৰ, ইয়াতে 20 মিনিটত 200 লিটাৰ, আল্টিমেটলি কি, অনুপাত দুটা সমান হ'ল, গতিকে এটা ৰাশিৰ বৃদ্ধিৰ লগত আনটো ৰাশিৰ বৃদ্ধি হৈছে, এটা ৰাশিৰ বৃদ্ধিৰ লগত আনটো ৰাশিৰ বৃদ্ধি হৈছে, গতিকে এনেকুৱা ধৰণৰ সমানুপাতবিলাকক কি বুলি কোৱা হয়, প্ৰত্যক্ষ সমানুপাত। আমি দ্বিতীয় উদাহৰণটো লৈ যাওঁ, বি, এখন কিতাপৰ মূল্য 150 টকা, তেনেকুৱা 7খন কিতাপৰ মূল্য 1050 টকা। চোৱাচোন, এখন কিতাপৰ দাম কিমান, 150, এইটো এটা অনুপাত 1/150, কিন্তু তেনেকুৱা 7খন কিতাপৰ দাম কিমান, 1050 ৰুপিজ, এইটোও কটা কৰিলে 150 হ'ব, গতিকে এইটো এটা অনুপাত, এইটো এটা অনুপাত, অনুপাত দুটা সমান, গতিকে সমানুপাত হ'ল। আৰু প্ৰত্যক্ষ কিয় হ'ল, যে আমাৰ এটা ৰাশিৰ বৃদ্ধিৰ লগত আনটো ৰাশিৰ ধুনীয়াকৈ বৃদ্ধি হৈছে, এতিয়া 1 আছিলে 7 হ'ল, বৃদ্ধি হ'ল, আৰু 150 আছিলে 1050 হ'ল, গতিকে সমানভাৱে বৃদ্ধি হৈছে। তেনেকুৱা এনেকুৱা ধৰণৰ অনুপাতবিলাকক, সমানুপাতবিলাকক প্ৰত্যক্ষ সমানুপাত বুলি কোৱা হয়। চি নম্বৰ উদাহৰণটো চোৱা, 40টা কমলাৰ মূল্য 400 টকা হ'লে, 400 টকা, 20টা কমলাৰ মূল্য 200 টকা, তো 40টা কমলা আমি 400 টকাত কিনিলে ইয়াৰ অনুপাত কি হ'ব, ইয়াত হ'ব 1/ কি হ'ব, তোমাৰ 10 হ'ব, আৰু 20টা কমলা 200 টকাত কিনিলে ইয়াতো কিন্তু 1/10 হ'ব, গতিকে এইটো এটা অনুপাত, এইটো এটা অনুপাত, অনুপাত দুটা সমান, গতিকে সমানুপাত। আৰু প্ৰত্যক্ষ হোৱাৰ কাৰণ কি, ইয়াতে আছিলে 40টা, ইয়াতে হ'ল 20টা, সমানভাৱে হ্ৰাস পাইছে, ইয়াতে আছিলে 400, ইয়াতে হ'ল 200, সমানভাৱে হ্ৰাস পাইছে, গতিকে এটা ৰাশিৰ লগত বা এটা চলকৰ লগত আনটো চলকৰ সমানভাৱে বৃদ্ধি বা সমানভাৱে হ্ৰাস হ'লে তেনেকুৱা ধৰণৰ সমানুপাতবিলাকক প্ৰত্যক্ষ সমানুপাত বুলি কোৱা হয়। মোৰ ছাত্ৰ ছাত্ৰীসকল, মই আৰু এটা উদাহৰণ লৈ আলোচনা কৰিছোঁ, তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা। মৰম ছাত্ৰ ছাত্ৰীসকল, তোমালোকে প্ৰত্যক্ষ সমানুপাতটো আৰু অকণমান ভালকৈ বুজিবলৈ এই উদাহৰণটোলৈ মন কৰা। প্ৰত্যক্ষ সমানুপাত ধৰা হ'ল, 2টা নেমুৰ মূল্য 10 টকা, 3টা নেমুৰ মূল্য 15 টকা, 7টা নেমুৰ মূল্য 35 টকা, 15টা নেমুৰ মূল্য 75 টকা, ইত্যাদি। এনেকৈ যদি বাঢ়ি বাঢ়ি গৈ থাকে, এটাৰ লগত আনটো চলকো যদি বাঢ়ি গৈ থাকে, তেনেহ'লে মই আগতে ক'লোঁ যে এইটো প্ৰত্যক্ষ সমানুপাত বুলি কোৱা হয়। তোমালোকে চোৱা তালিকাখনত কি লিখা হৈছে, নেমুৰ সংখ্যা এক্স ধৰা হৈছে, মূল্য টকাত ৱাই ধৰা হৈছে। তো নেমুৰ সংখ্যা প্ৰথমতে কি, 2টা এক্স ওৱান ধৰিছোঁ, তাৰপিছত 2টা নেমুৰ দাম কিমান, 10 টকা ৱাই ওৱান, 3টা নেমু কিমান, এক্স ওৱান এক্স টু, আৰু 3টা নেমুৰ দাম 15 টকা ৱাই টু, এনেকৈ আমি এইবিলাকক সজাই লৈছোঁ। এতিয়া এক্স বাই ৱাই উলিয়াম, এই 2 ডেট মিনচ এক্স ওৱান আৰু 10 ডেট মিনচ ৱাই ওৱান, এইটোৰ অনুপাত কি হ'ব, এক্স ওৱান বাই ৱাই ওৱান কি হ'ব, 2টা নেমুৰ মূল্য কিমান, 10 টকা। তোমালোকে চাই যাবা, 10 টকা যদি হয় তেতিয়াহ'লে কটাকটি কৰিলে 1/5 হ'বনে নাই। চিমিলাৰলি আমি 3/15 যদি কৰোঁ, তাৰমানে এক্স টু বাই ৱাই টু যদি কৰোঁ, তো 3/15 আহিব, এইটোও কটাকটি কৰিলে 1/5 হ'ব। তাৰপিছত এক্স 3/Y3 যদি কৰোঁ, এক্স 3/Y3 কৰিলে কি হ'ব, আমাৰ 7/35, এইটোও কটাকটি কৰিলে 1/5 আহিব। তাৰপিছত এক্স 4/Y4 যদি কৰোঁ, এইটো কিমান হ'ব, আমাৰ 15/75, এইটো কটাকটি কৰিলে 1/
ফাইভ হব, নহয় জানো? তো এই যে অনুপাতবিলাক ওলাল, এইটো এটা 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 অনুপাত, অনুপাত এই গোটেইকেইটা আকৌ সমানুপাত। কিয়? এই যে ওৱান বাই ফাইভ, ওৱান বাই ফাইভ, ওৱান বাই ফাইভ, এটা ধ্ৰুৱক সংখ্যা পালোনে নাই? ধ্ৰুৱক ওৱান বাই ফাইভ, প্ৰত্যেকটো অনুপাতৰ ক্ষেত্ৰত মানে ছেম ওলাইছে, ওৱান বাই ফাইভ, ওৱান বাই ফাইভ। গতিকে প্ৰত্যেকটো অনুপাত সমান, গতিকে এইকেইটাক একেবাৰে সমানুপাত বুলি কোৱা হ'ব। একেভাৱে বৃদ্ধি হৈছে, তো দুই হ'লে দহ, তিনি হ'লে পোন্ধৰ, সাত হ'লে পঁয়ত্ৰিছ, পোন্ধৰ হ'লে পঁচাত্তৰ, এনেকৈ গৈ বাঢ়ি গৈ থাকিলে একেটা অনুপাতত বাঢ়ি গৈছে। গতিকে এইকেইটাৰ অনুপাতক আমি কি বুলি কওঁ? ইয়াতো হৈছে ওৱান বাই ফাইভ, ইয়াতো ওৱান বাই ফাইভ, ইয়াতো ওৱান বাই ফাইভ, ইয়াতো ওৱান বাই ফাইভ। গতিকে এইকেইটা হ'ল সমানুপাত, কি? প্ৰত্যক্ষ সমানুপাত, মানে নেমুৰ সংখ্যা আৰু নেমুৰ মূল্যটো ধুনীয়াকৈ প্ৰতিটো ক্ষেত্ৰতে সমানভাৱে বৃদ্ধি হৈছে। এনেকৈ গ'লে ইয়াৰ পিছত যদি আমি কমাই দিওঁ, তেনেকৈ কমালেও এইটো অনুপাতে থাকিব, ওৱান বাই ফাইভে থাকিব। গতিকে এনেকুৱা ধৰণৰ অনুপাতক কি বুলি কোৱা হয়? প্ৰত্যক্ষ সমানুপাত। এইবাৰ এই যে ধ্ৰুৱকটো আমি পালোঁ, ওৱান বাই ফাইভ, ওৱান বাই ফাইভ, ওৱান বাই ফাইভ, এই ক্ষেত্ৰত আমি কি বুজি পাইছোঁ? এক্স আৰু ৱাইৰ বৃদ্ধি কেনেকৈ হৈছে? সমানুপাতিকভাৱে হৈছে। তাৰমানে আমি লিখোঁতে এইটো কেনেকৈ লিখিম? এক্স সমানুপাতিক বা সমানুপাত ৱাই, পঢ়োঁতে আমি ইংৰাজীত এনেকৈ এক্স ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ৱাই। তো এই যে আমি পালোঁ এক্স বাই ৱাই, মানে কি পালোঁ? এক্স বাই ৱাইৰ ঠাইত আমি পালোঁ কি? ওৱান বাই ফাইভ। এইটোক আমি কে ধৰিম, কে মানে সমানুপাতিক ধ্ৰুৱক। এই প্ৰতিটো অনুপাতে এটা এটা ধ্ৰুৱক সংখ্যা পালোঁ, গতিকে এক্স বাই ৱাই অৰ্থাৎ এক্স বাই ৱাই মানে এক্স ওৱান বাই ৱাই ওৱান, এক্স টু বাই ৱাই টু, এক্স থ্ৰী বাই ৱাই থ্ৰী, এক্স ফ'ৰ বাই ৱাই ফ'ৰ, মানে প্ৰত্যেকটো কিন্তু ওৱান বাই ফাইভ আহিছে। গতিকে আমি এইটো কে হিচাপে ধৰি লৈছোঁ, কে মানে কনষ্টেণ্ট। তো এইটোক আমি লিখোঁতে এনেকৈ লিখোঁ, মানে এক্সৰ লগত ৱাইৰ সমানভাৱে বৃদ্ধি হৈছে বা সমানভাৱে পৰিৱৰ্তন হৈছে। আকৌ এইটো সমান সমান চিন লিখিলে আমি কে টু ইয়াত লিখিম কে ৱাই, ঠিক আছে? তো এইটো এনেকৈ আহে এক্স বাই ৱাই ইকুৱেল টু কে। এই কে মানে ইয়াতে কি বুজাইছে? ওৱান বাই ফাইভ বুজাইছে। তো আমি লিখোঁতে কেনেকৈ লিখিম? যে এক্স বাই ৱাই ইকুৱেল টু ওৱান বাই ফাইভ, ডেট মিনছ কে, কে হ'ল সমানুপাতিক ধ্ৰুৱক। দুটা চলক যেতিয়া সমানুপাত হয়, সেই দুটাক সমান কৰাৰ কাৰণে এটা ধ্ৰুৱক সংখ্যা লগত আনিব লাগে। তোমালোকে ইতিমধ্যে দেখা পাইছা প্ৰত্যেকটো অনুপাতে ওৱান বাই ফাইভ, অৰ্থাৎ এই অনুপাতটো প্ৰতিটো ক্ষেত্ৰতে সমান, ঠিক আছে? গতিকে কেক আমি সমানুপাতিক ধ্ৰুৱক বুলি কওঁ। আৰু এই সমানুপাতিক সম্পৰ্কটো, প্ৰত্যক্ষ সমানুপাতটো আমি কি লিখোঁ? এক্স আৰু ৱাই যদি প্ৰত্যক্ষভাৱে সমানুপাতিক হৈ থাকে, তেতিয়াহ'লে এক্স ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ৱাই, এনেকৈ লিখা হয়। আশা কৰোঁ তোমালোকে বুজি পাইছা। এই ফৰ্মুলাটোৰ জৰিয়তে আমি কিছুমান প্ৰশ্ন সমাধান কৰিম, নেক্সট ভিডিঅ'ত আলোচনা কৰিম। আজিৰ ভিডিঅ'ত এইখিনিয়ে, লগ পাম পৰৱৰ্তী ভিডিঅ'ত। ধন্যবাদ।